Hello friends, welcome back to my YouTube channel. আমি পিকনিকলৈ যাবলৈ ওলাইছো কাকচাং। ভিডিঅ'টো শেষলৈকে চাব আৰু জনাব কেনেকুৱা পায়। এয়া ভন্টি মাহী ছোৱালী হয়। এয়া মাহী, এয়া সৰু মাহী ছোৱালী, তাৰপৰা এয়া ভাইটি। আমি গিটা এখন গাড়ীত গৈছো। ইখন গাড়ীত এনাই পিঠাও মা আৰু মাহী মহা গৈছে। তো ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পায় জনাব। আমি ফূৰ্তি কৰি গৈ আছো আৰু কাকচাং পাইছোহি আৰু এইখন কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ গেটখন। কাকচাং কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ ভিতৰত পৰে। ইয়াত ৰখাইছিলোঁ অলপ সময়। আমি প্ৰথমখন দলং পাৰ হৈছোঁ। তাৰপৰা আমি গোটেইডোখৰ গাড়ী লৈ যাব নোৱাৰিলোঁ, যিহেতু সেইদিনাখন 1 জানুৱাৰীও আছিল আৰু বহুত মানুহো আছিলে। সেইকাৰণে গাড়ী আমি তাতে থ'বলগীয়া হ'ল। তাৰপৰা 2.5 কিলোমিটাৰ খোজকাঢ়ি যাব লাগিব। এয়া মা আৰু এনাই পিঠাও আৰু মাহী মহা বেলেগ এখন গাড়ীত আহিছিলে, সেইকাৰণে দেখাবলৈ নহ'ল। এতিয়া দেখাই দিছোঁ। এনেকৈ আমি 2.5 কিলোমিটাৰ খোজকাঢ়ি গৈ আছোঁ। এয়া দেখিছে 1 জানুৱাৰীৰ কাৰণে মানুহ বহুতে ভিৰ হৈছিলে। তো ব'লক গৈ থাকোঁ। আমি এনেকৈ খোজকাঢ়ি গৈ আছোঁ। ভাগৰো লাগিছে, বহুতো খোজকাঢ়ি আহিলোঁ। এয়া চিনাকি কৰাই দিছোঁ, এয়া মাহী হয়, এয়া সৰু মাহী ছোৱালী, এয়া ডাঙৰ মাহী, এয়া ভন্টি। এনেকৈ গৈ আছোঁ আৰু তাৰপৰা এতিয়া চিনাকি কৰাই দিছোঁ, এনেই দিয়াই নহয়। এয়া মা আৰু এনে খোজকাঢ়ি আহিব নোৱাৰিলে কাৰণে তাতে ৰখি দিলোঁ। ফাইনেলি ইমান দূৰ খোজকাঢ়ি অহাৰ পিছত এইটো পাইছোঁহি আৰু 2.5 কিলোমিটাৰ ৰাস্তা খোজকাঢ়ি আহিবই লাগে। সেইটো ৰ'ব আপোনালোকক ভালকৈ দেখাই দিম। এয়া জলপ্ৰপাত, দেখিছে মানুহ কিমান। তাত কথা ক'লেও নুশুনে, সেইকাৰণে ভইচ অভাৰতে কৈ দিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।